ধুবুৰীত সংখ্যালঘু ছাত্ৰবৃত্তিৰ 60 কোটি টকীয়া বিত্তীয় কেলেংকাৰীৰ অভিযোগ চিবিআই তদন্তৰ দাবী কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ৰাজ্য জুকাৰি যোৱা এছআই কেলেংকাৰীৰ সমান্তৰালকৈ ৰাজ্যৰ প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শিক্ষা বিভাগতো সংঘটিত হৈছে ব্যাগুম বিত্তীয় কেলেংকাৰী ধুবুৰীত সংখ্যালঘু ছাত্ৰবৃত্তিৰ 60 কোটি টকীয়া বিত্তীয় কেলেংকাৰীৰ এই ভয়াৱহ অভিযোগ উত্থাপন কৰিছে ধুবুৰী জিলা কৃষক মুক্তিয়ে কৃষক মুক্তিৰ ধুবুৰী জিলা সম্পাদক নাজিমুল হকে উত্থাপন কৰিছে এই ভয়াৱহ অভিযোগ অভিযোগ অনুসৰি 2019-20 বিত্তীয় বৰ্ষত চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়সমূহত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীৰ জলপানৰ নামত বিভাগে মোকলাই দিয়া সংখ্যালঘু ছাত্ৰবৃত্তিৰ বহু কোটি টকীয়া ধন আত্মসাত কৰিছে জিলাখনৰ একাংশ শিক্ষক বিভাগীয় বিষয়া আৰু একাংশ গ্ৰাহক সেৱা কেন্দ্ৰৰ স্বত্বাধিকাৰীয়ে বিলাসীপাৰা শিক্ষাখণ্ডৰ অন্তৰ্গত বুচিৰ চৰ এম ই মাদ্ৰাছাত 239 জন ছাত্ৰ ছাত্ৰীৰ বাবে অহা বৃত্তিৰ ধন আত্মসাত কৰাৰ অভিযোগত বিদ্যালয়খনৰ এগৰাকী ছাত্ৰীৰ অভিভাৱক শামছুল হকে বিলাসীপাৰা আৰক্ষী থানাত বিদ্যালয়খনৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে ৰুজু কৰিছে 1048/2020 নম্বৰত এখন গোচৰ তেনেদৰে সাধুৰ চৰ নৱজ্যোতি আদৰ্শ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ নামত অহা বৃহৎ পৰিমাণৰ ধনখিনিও উদ্ধাৰ হোৱাত বিদ্যালয়খনৰ প্ৰধান শিক্ষকে একেখন থানাত 1015/2020 নম্বৰত এখন গোচৰ ৰুজু কৰিছে আন এটা গোচৰ এই ঘটনাক লৈ বিলাসীপাৰা আৰক্ষী থানাত একেৰাহে দুখনকৈ গোচৰ ৰুজু হোৱাৰ পাছতো ঘটনাৰ লগত জড়িত অপৰাধীয়ে মুক্ত আকাশৰ তলত ঘূৰি ফুৰাৰ অভিযোগ উত্থাপন কৰিছে কৃষক মুক্তিয়ে ইপিনে কৃষক মুক্তিয়ে সদৰি কৰি তথ্য অনুসৰি কেৱল বিলাসীপাৰা খণ্ড প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত বাঙালীপাৰা আদৰ্শ একাডেমিক ডাক্তৰ এ পি জে আব্দুল কালাম একাডেমিত মধ্য হাজিপাৰা এম ই মাদ্ৰাছাত ঠাকুৰ আলগা জ্ঞানজ্যোতি জাতীয় বিদ্যালয়ত হাজিপাৰা জনজাগৰণ জাতীয় বিদ্যালয়ত নাইৰা আলগা হাইস্কুলত আৰু বুচিৰ চৰ এম ই মাদ্ৰাছাত ছাত্ৰবৃত্তিৰ ধন আত্মসাতৰ ব্যাকুম কেলেংকাৰী সংঘটিত হৈছে তেনেদৰে জিলাখনৰ আন শিক্ষাখণ্ড বিষয়াৰ কাৰ্যালয়টো এই আঁচনিৰ ধন আত্মসাত হোৱাৰ তথ্য লাভ কৰিছে কৃষক মুক্তিয়ে কৃষক মুক্তিৰ অভিযোগ মতে সংখ্যালঘু ছাত্ৰবৃত্তিৰ ধন কেলেংকাৰীৰ লগত জড়িত হৈ আছে জিলাখনৰ একাংশ বি ই অ' আৰু ডি ই অ' বিদ্যালয়সমূহৰ পৰিদৰ্শক আৰু বিভিন্ন বেংকৰ গ্ৰাহক সেৱাৰ স্বত্বাধিকাৰীসকল অভিযোগ অনুসৰি এই আঁচনিটোৰ জৰিয়তে থকা গ্ৰাহক সেৱা কেন্দ্ৰৰ স্বত্বাধিকাৰীয়ে ছাত্ৰ ছাত্ৰীৰ নামত ভুৱা একাউণ্ট খুলি নিজৰ নিজৰ ফিংগাৰপ্ৰিণ্ট ব্যৱহাৰ কৰি আঁচনিটোৰ ধন সৰকাই আহিছে ঘটনা সন্দৰ্ভত জিলা কৃষক মুক্তিয়ে ধুবুৰী জিলা উপায়ুক্ত জিলা আৰক্ষী অধীক্ষককে ধৰি বিলাসীপাৰা মহকুমাধিপতি আৰু ধুবুৰী আইন প্ৰাধিকাৰীৰ লগত ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ পৃথকে পৃথকে অভিযোগ পত্ৰ প্ৰেৰণ কৰে জিলা কৃষক মুক্তিৰ সম্পাদক নাজিমুল হকে আজি নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি এই ব্যাগুম বিত্তীয় কেলেংকাৰী চি বি আই তদন্তৰ দাবী কৰে চৰকাৰ বিভাগে ধুবুৰীত সংঘটিত সংখ্যালঘু ছাত্ৰবৃত্তিৰ এনে ভয়াৱহ বিত্তীয় কেলেংকাৰী চৰ্তীয়া পদক্ষেপ গ্ৰহণ নকৰিলে কৃষক মুক্তিয়ে ৰাজ্যজুৰি আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে আপোনালোকে জানে যে ধুবুৰী জিলাত মানুহ স্কলাৰশ্বিপৰ নামত ব্যাগম কেলেংকাৰী হৈছে আমি এই বিষয়ে ধুবুৰী জিলা উপায়ুক্ত মহোদয়ক ধুবুৰী এছ পি মহোদয়ক বিলাসীপাৰা মুখ্যমন্ত্ৰী মহোদয়ক আমি পৃথক পৃথকে মেমৰাণ্ডম পত্ৰ দাখিল কৰিছোঁ ধুবুৰী জিলা কৃষক সংঘৰ পৰা আমি দেখিছোঁ যে ধুবুৰী জিলা কৃষক সংঘৰ সময়ত সদায় দুখীয়া মানুহৰ পক্ষত মাত মাতি আহিছোঁ আৰু আমি শেহতীয়াকৈ দেখিছোঁ যে ধুবুৰী জিলাৰ কেৱল বিলাসীপাৰা মুখমতে কেইবা কোটি টকা স্কলাৰশ্বিপৰ নামত ব্যাগম কেলেকৈ হৈছে আপোনালোকে জানে যে বুচিৰ চৰ এম ই মাদ্ৰাছা 2019-20 বিত্তীয় বছৰত 26 লাখতকৈ অধিক টকা আত্মসাত কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলে পইচা পোৱা নাই আমি দেখিছোঁ যে নাৰালগা জ্ঞানজ্যোতি জাতীয় বিদ্যালয় নাৰালগা হাইস্কুল হাজিপাৰা এম ই মাদ্ৰাছা হাজিপাৰা জনজাগৰণ জাতীয় বিদ্যালয় ঠাকুৰলা জ্ঞানজ্যোতি জ্ঞান বিকাশ জাতীয় বিদ্যালয় বাঙালীপাৰা আদৰ্শ বিদ্যালয় বাঙালীপাৰা জ্ঞান বিকাশ জাতীয় বিদ্যালয় আদি কৰি ধুবুৰী জিলাত বহু স্কুলত স্কলাৰশ্বিপৰ নামত ব্যাকৰণ কেলেগৈ হৈছে একেবাৰে দুখজনক কথা যে আজিলৈ অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছিলে যে গোটেই অসমত স্কলাৰশ্বিপৰ আমি চেড ইনকোৱাৰী দিছোঁ কিন্তু আমি দেখিছোঁ ধুবুৰী জিলাত এই ইনকোৱাৰী এতিয়ালৈ আৰম্ভ হোৱা নাই সেইকাৰণে আমি মেমৰাণ্ডম পত্ৰ দাখিল কৰিছোঁ যে অতি সোনকালে ধুবুৰী জিলাত কেইবা কোটি আমি দেখিছোঁ যে 50-60 কোটি টকা 60 কোটি টকা ধুবুৰী জিলাত কেলেংকাৰী হৈছে দুখীয়া ছাত্ৰ ছাত্ৰীসকলৰ পেটৰ ভাত দুখীয়া ছাত্ৰীসকলৰ মুখৰ ভাত কাঢ়ি খোৱা হৈছে তেওঁলোকক বঞ্চিত কৰা হৈছে গতিকে এই মাৰুৱাৰী স্কলাৰশ্বিপৰ যি কেলেংকাৰী হৈছে তেওঁৰ লগত হিমন্ত বিশ্ব জড়িত আছে লগতে মমিনুল আৱাল নামৰ যি গাদ্দাৰ যি মমিনুল আৱাল মাৰুৱাৰী বৰ্ডৰ চেয়াৰমেন আছিলে
আর এই মমিনুল আওয়াল এর লগত জড়িত আছে গতিকে আমি সিবিআই ইনকোয়ারি দাবি করিছো মমিনুল আওয়ালক এই সিবিআই ইনকোয়ারি অন্ত ভিতর তোক আর কি বলে তলে আনিব লাগে না হ্যাঁ আনিব লাগে পর্বত জোয়ার ব্রাহ্মজর আলী রিপোর্ট দৈনিক টাইমস।